গোয়ালপাড়ার পথারত মাছ মরার আনন্দ, মন প্রাণ ঢালি রংজুলিত সমূহীয়া মৎস্য শিকার, বোকা পানী গচকি গালে একতার জয়গান, গাঁৱৰ লক্ষ্মী পথাৰত মাছ মৰাৰ আনন্দই সুকীয়া, নগৰৰ যান্ত্ৰিকতাই ঢুকি নোপোৱা গোৱালপাৰাৰ ৰংজুলিৰ টিপলাইৰ এয়া দৃশ্য। বানপানী শুকোৱাৰ পাছত সমূহীয়া মৎস্য শিকাৰত নামিল পুৰুষ মহিলা, হাতে হাতে ললে জাল জাকৈ, কঁকালৰ খালৈত ভৰালে গৰৈ কাৱৈ খলিহনা, দুপৰীয়াৰ সাজৰ বাবে মাছ ধৰি আনন্দিত এইগৰাকী মহিলা। মাছ নাই, অলপ পাইছো। অলপ মানে কিমান? একপোৱামান পাইছো দে। হ'ব আৰু দুপৰীয়াৰ সাজ। দুপৰীয়াৰ সাজটো হ'ব আৰু। এপিনে ৰাইজে ধৰিছে মাছ, আনপিনে এজনে মাছ পৰিছে। ডিএলএড কৰি আহি জাকৈ ললে এইগৰাকী যুৱতীয়ে, গালে মাছলৈ গৈছিলো গীত, সকলোৰে লগত মাছ মাৰি ভাল লাগে বুলি কলে কলেজীয়া ছাত্ৰী জানমণি নাথে। ভাল লাগে মাছ মাৰি আৰু, পানী শুকাইছে, গোটেইবিলাকে আহিছে, ভাল লাগে। মাছ নাপালেও আমাৰ ভাল লাগে, মাছ নাপালেও ভাল লাগে। মাছ মৰাৰ উলাহত এগৰাকী মহিলাই এনেদৰে গালে মাছ মৰা গীত। গাঁও মানে পথাৰ, নদী, খাল, বিল। পথাৰ সেউজীয়া কৰাৰ মাজতে একতাৰ নিদৰ্শন এয়া সমূহীয়া মৎস্য শিকাৰ। গ্ৰাম্য জীৱনৰ অপাৰ সুখৰ যেন এয়া সুন্দৰ উপমা। নগৰবোৰৰ পৰা গিয়াছুদ্দিন আহমেদ, প্ৰাগ নিউজ।